সংবিধান পীঠৰ আগত যুক্তি দৰ্শালে আবেদনকাৰীৰ অধিবক্তাই এনআৰচিৰ গোচৰৰো একেলগে শুনানি গ্ৰহণ কৰিব উচ্চতম ন্যায়ালয়ে সাগৰীয় ঘূৰ্ণী মিজ্জমৰ ফলত চেন্নাইত নিহতৰ সংখ্যা আঠলৈ বৃদ্ধি মুগালী বক্কম আৰু মানাপকমত সেনাই উদ্ধাৰ কৰিছে তিনি শতাধিক লোকক চেন্নাইত পুনৰ আৰম্ভ হৈছে বিমান সেৱা অসমতো বতৰ ডাৱৰীয়া গুৱাহাটীৰ হেঙেৰাবাৰীৰ ভাড়াঘৰত ধেমাজিৰ যুৱতী অনুষ্কা শইকীয়াৰ ৰহস্যজনক মৃত্যু সন্দৰ্ভত দুজন যুৱকক আটক দিছপুৰ আৰক্ষীৰ ৰুবুল শইকীয়া আৰু ধনমণি সোণোৱাল নামৰ যুৱকক সোধপোছ ধনমণিৰ বাবে ৰাহুল আৰু অনুষ্কাৰ মাজত হৈছিল কাজিয়া গুৱাহাটীৰ লজৰ যুৱকৰ মৃতদেহ উদ্ধাৰ কটাবাৰীৰ খুচি লজৰ বন্ধ কোঠাত উদ্ধাৰ বাইহাটা চাৰিআলিৰ পৰশমণি কাকতিৰ মৃতদেহ সোমবাৰে বিয়লি লজত ৰুম লৈ আছিল যুৱকজন মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ আৰক্ষী দিছপুৰ ৰাজহচক্ৰ বিষয়া কাৰ্যালয়ৰ ভূমি কেলেংকাৰীত জড়িত আৰু এজনক গ্ৰেপ্তাৰ পানীখাইটি ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কনিষ্ঠ সহায়ক জুৰি শৰ্মাক গ্ৰেপ্তাৰ চাইবাৰ চেলৰ ভূমি কেলেংকাৰীত জড়িত গ্ৰেপ্তাৰৰ সংখ্যা চৈধ্যলৈ বৃদ্ধি বিদ্ৰোহী গোটলৈ ৰাজনৈতিক আলোচনাৰ প্ৰস্তাৱ সামৰিক শাসক সামৰিক পদক্ষেপত বিপদত পৰিব ৰাইজ বি ডি এফ আৰু বিদ্ৰোহী গোটৰ হাতত বিধ্বস্ত সামৰিক শাসক 2021ৰ 1 ফেব্ৰুৱাৰীৰ পৰা সামৰিক শাসকৰ কব্জাত আছে ম্যানমাৰ শীঘ্ৰে মিজোৰামত নতুন চৰকাৰৰ শপত গ্ৰহণ ৰাজ্যপালক সাক্ষাৎ কৰি বিধায়িনী দলৰ নেতা লাল দুহুমাই তুলিব জেড পি এমৰ চৰকাৰ গঠনৰ দাবী ৰাজ্যপালক সাক্ষাতৰ পূৰ্বে জেড পি এমৰ দলীয় কাৰ্যালয়ত মিলিত হয় বিজয়ী বিধায়কসকল নিৰ্বাচনত পৰাজয়ৰ দায়িত্ব স্বীকাৰ মিজোৰামৰ বিদায়ী মুখ্যমন্ত্ৰী দলৰ শোচনীয় প্ৰদৰ্শনৰ দায়িত্ব স্বীকাৰ কৰি এম এন এফৰ সভাপতি পদৰ পৰা পদত্যাগ কৰিলে জোৰাম থাংগাই একেলগে চাহ খোৱাৰ পাছত শূন্য দূৰত্বৰ পৰা কৰ্ণী সেনাৰ মুৰব্বীক গুলীয়াই হত্যা চি চি টিভিত বন্দী গুলীচালনাৰ দৃশ্য ৰাষ্ট্ৰীয় ৰাজপুত কৰ্ণী সেনাৰ মুৰব্বী সুখদেৱ সিং গোগামেডিৰ হত্যাকাণ্ডক লৈ দেশজুৰি চাঞ্চল্য চলি আছে গুৱাহাটী কল চেণ্টাৰ কাণ্ডৰ তদন্ত উপযুক্ত তথ্য প্ৰমাণ পালে কাছাৰ আৰক্ষী অধীক্ষকৰ বিৰুদ্ধেও লোৱা হ'ব ব্যৱস্থা পুৱা কল চেণ্টাৰ কাণ্ডৰ ডেভিড ডে গেং সন্দৰ্ভত সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰ দিলে আৰক্ষী সঞ্চালক প্ৰধান